ইতিমধ্যে কলাইগাঁও বিধানসভা সমষ্টিৰ পৰা প্ৰাৰ্থীত্ব আগবঢ়াইছে প্ৰাক্তন ছাত্ৰ নেতা কমল চৌধুৰী ডাঙৰীয়া। আমি তেখেতৰ সৈতে আজি উপস্থিত আছোঁ, তেখেতৰ মনৰ বতৰা জানিবলৈ চেষ্টা কৰিম, কিদৰে তেওঁ কি ইছ্যু লৈ কলাইগাঁও সমষ্টি ৰাইজৰ ওচৰলৈ যাব। আমাৰ সৈতে মোৰ সেইযোগী কেমেৰা পাৰ্চন আছে, তেওঁ সমগ্ৰ দৃশ্য দেখাব। কমল চৌধুৰী ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ। দাদা, কি ক'ব আপুনি, যিহেতু কলাইগাঁও বিধানসভা সমষ্টিৰ পৰা প্ৰাৰ্থীত্ব আগবঢ়াইছে, আপুনি কি ইছ্যু লৈ আগবাঢ়ি যাব? মই কলাইগাঁও সমষ্টিবাসীক নমস্কাৰ জনাইছোঁ। মই আজি কলাইগাঁও সমষ্টিৰ বহুত সমস্যা আছে, ইয়াতে পানীৰ সমস্যা আছে, ৰাস্তা ঘাটৰ সমস্যা আছে, স্কুল কলেজৰ পৰা লৈ মেডিকেল ফেচিলিটিৰ সমস্যা আছে। এইকাৰণে মই এই দুৰ্দশা দেখি আজি মই নিৰ্দলীয় প্ৰাৰ্থী হিচাপে 65 নং কালাগাঁও সমষ্টিত মই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছোঁ। যোৱাকালি মই নমিনেশ্যন ছাবমিট কৰিছোঁ। আপোনালোকে জানে ইয়াতে BPF চৰকাৰৰ MLA আছিল মহেশ্বৰ বড়ো ডাঙৰীয়া। তেওঁ এই অঞ্চলত আমি হস্পিটেল, ভাল হস্পিটেলৰ কাম আমি কৰিবলৈ দেখা নাই, ৰাস্তা ঘাটৰ পানীৰ ব্যৱস্থা তেওঁ কৰিবলৈ দেখা নাই, ভাল এখন স্কুলৰ কলেজৰ অৱস্থা আমি দেখিবলৈ পোৱা নাই। এই আমি যিখিনি BJP আৰু BPFৰ এলায়েন্স গভৰ্ণমেণ্ট আছিল তেওঁলোকে আজি একো কৰা নাই। সেই দুৰ্দশা দেখি মই আজি প্ৰতিদ্বন্দ্বিতা কৰিবলৈ ওলাইছোঁ। আৰু আপোনালোকে জানে BJPয়ে বেংগলী হিন্দুসকলক ডিটেনশ্যন কেম্পত ৰাখিছে, আৰু তেওঁলোকে যোৱা পৰহি আপোনাৰ খৰেবাৰীৰ আপোনাৰ জালুকবাৰী অঞ্চলৰ ডি ভোটাৰৰ নামত নটিচ পঠাইছে, আৰু তেওঁলোকে ভুৱা প্ৰতিশ্ৰুতি দি আছে। অসমীয়াসকলক কৈছে 6 নম্বৰ ক্লজ দিব, আৰু বেংগলীসকলক কৈছে চিটিজেনশ্বিপ দিব। এই অসমীয়া বঙালীৰ সংঘাত তেওঁলোকে লগাইছে, আৰু আগলৈকে তেওঁলোকে লগোৱাৰ ব্যৱস্থা কৰি আছে। এইকাৰণে মই কৈছোঁ, ইয়াতে BJPৰ যি প্ৰাৰ্থী দিছে, আজি যোগ্য প্ৰাৰ্থী কলাইগাঁও সমষ্টিত আছিল, কিন্তু নলবাৰীৰ পৰা আনি ইয়াতে প্ৰাৰ্থী দিব বিচাৰিছে। আজি কলাইগাঁও সমষ্টিৰ মানুহ যদি নলবাৰীত প্ৰতিদ্বন্দ্বিতা কৰিলেহেঁতেন, নলবাৰীৰ ৰাইজে তেওঁক যোগ্য প্ৰাৰ্থী হিচাপে বাছি ল'লেহেঁতেন, কেতিয়াও নল'লেহেঁতেন। এইকাৰণে মই কলাইগাঁও সমষ্টিবাসী ৰাইজক মই অনুৰোধ জনাইছোঁ, এই কলাইগাঁও সমষ্টিৰ মানুহে যোগ্য প্ৰাৰ্থী নাথাকাৰ কাৰণে তেওঁলোকে নলবাৰীৰ পৰা চালানী মাছ আনি এই কলাইগাঁও সমষ্টিত দিব বিচাৰিছে। এইবাৰ লোকেল আৰু চালানী মাছৰ যুদ্ধ হ'ব, ইয়াতে আপোনালোকে দেখিবলৈ পাব। এইবাৰ মই প্ৰতিদ্বন্দ্বিতা কৰিছোঁ ইয়াত নিৰ্বাচনত, আৰু আশা ৰাখিছোঁ মই ইয়াতে জয়যুক্ত হ'ম বুলি মই সকলো জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোকে মই মোৰ ভোট দিবলৈ মই অনুৰোধ জনাইছোঁ। কলাইগাঁও সমষ্টিত চাওক, ইয়াতে ৰাস্তা ঘাটৰ অৱস্থা একদমেই বেয়া, পানী খাবলৈ নাই, ভাল ডক্তৰৰ ফেচিলিটি নাই, ভাল ডিগ্ৰী কলেজ নাই। আজি ইমান বছৰ ইয়াতে এটা জনপ্ৰতিনিধি আছিল, একো কৰিবলৈ আমি দেখিবলৈ পোৱা নাই। দাদা, যিসকল ধৰ্মীয় সংখ্যালঘু আছে কলাইগাঁও সমষ্টিত, তেওঁলোকে এক অভিযোগ উত্থাপন কৰিছে যে যি যোৱা BPFৰ MLA আছিল 15 বছৰ, তেওঁলোকে কোনো ধৰণৰ উন্নতি কৰা নাই ধৰ্মীয় সংখ্যালঘু এলেকাৰ ক্ষেত্ৰত, তেওঁলোকৰ ওচৰত যাব? চাওক, মাজত আমি শুনিবলৈ পাইছোঁ ইয়াৰে MLA বোলে মিচিং হৈছিলে, আৰু সেই অঞ্চলত চামটিলা, ভেৰবিৰি, ৰাজাপুখুৰী, পাৰমাৰী অঞ্চলৰ মানুহে তেওঁলোকে দুখ প্ৰকাশ কৰিছে যে আমি আজি MLA পাইছিলোঁ, তেওঁক আমি দেখিবলৈ পোৱা নাই, একো কৰি দিয়া নাই। এইকাৰণে এইবাৰ মাইনৰিটি অঞ্চলত তেওঁলোকে মানে ডিচাইড কৰি লৈছে, এইবাৰ আমি ইণ্ডিপেণ্ডেণ্ট কেণ্ডিডেটক আমি ভোট দিম বুলি তেওঁলোকে আমাক জনাইছে। দেখা পোৱা গৈছে যিহেতু BDC নিৰ্বাচনত BJPৰ প্ৰাৰ্থী ইয়াতে মধুৰবাৰী সমষ্টিত জয়যুক্ত হৈছে, সেই ক্ষেত্ৰত আপুনি কি ভাবে, তেওঁলোকে এটা এজ পাব নেকি, BJPয়ে পলিটিকেল মাইলেজ পাব নেকি? চাওক, বহুত আশাৰে ইয়াতে BJPৰ কেণ্ডিডেটক জিকাইছিলে বেংগলী হিন্দুসকলে, ইয়াৰে অসমীয়া স্থানীয় অসমীয়াসকলে, বড়োসকলে, কিন্তু দেখিবলৈ পোৱা নাই তেওঁ আমাৰ আজি গেৰুৱা বালিপাৰা অঞ্চলত যে বেংগলী হিন্দুসকলৰ মেজৰিটি অঞ্চল তেওঁলোকে চেয়াৰমেন দিয়া নাই, সেইটো আমি দেখিবলৈ পাইছোঁ। আৰু ইয়াতে বুজা যায় তেওঁলোকে যে জাতিভেদ তেওঁলোকৰ ভিতৰত যে আছে, এইটো আমি গম পাইছোঁ। BJPয়ে এতিয়া আপোনাৰ ডি ভোটৰ কথা বা ডিটেনশ্যন কেম্পৰ পৰা লোকসকলক মুকলাই কৰি দিয়াৰ কথা ইতিমধ্যে সংবাদ মাধ্যমত ওলাইছে, সেই ক্ষেত্ৰত কি ক'ব আপুনি, যিহেতু এই ইছ্যুৰ লগত আপুনি ৰাইজক হেল্প কৰি আহিছিল আগত? চাওক, BJPয়ে খালি হিন্দু কাৰ্ড খেলে, যদি হিন্দুৰ BJPৰ দল তেতিয়া হিন্দু বেংগলী কিয় ডিটেনশ্যন থাকিব লগা হ'ল? যোৱা পৰহি আজি ডি ভোটাৰৰ নামত নটিচ দিছে, দুৰ্ভাগ্যজনক তেওঁলোকে খালি ইলেকশ্যন আহিলে কয় বেংগলীসকলক আমি ডিটেনশ্যন কেম্প ভাঙি দিম, আমি বেংগলী হিন্দুসকলক ডিটেনশ্যন কেম্পৰ পৰা ওলাই ল'ম, ডি ভোটাৰৰ নটিচ নপঠাওঁ, এইটো বঙালীসকলক, হিন্দু বঙালীসকলক প্ৰতাৰণা কৰি আছে, তাৰ বাহিৰে একো নাই। এইকাৰণে মই অনুৰোধ জনাইছোঁ যি কলাইগাঁও সমষ্টিৰ যিখিনি বেংগলী হিন্দুসকল আছে, বড়োসকল আছে, ইয়াৰে অসমীয়া ভাইসকল আছে, আজি মাইনৰিটিসকল আছে, আপোনালোকে BJPক ফাৰ্মৰ যোনটো আপোনালোকে আনিছে, চালানী মাছ আনিছে, তেওঁলোকক বয়কট কৰিবলৈ মই অনুৰোধ জনাইছোঁ। দাদা, আপোনাক যদি ৰাইজে নিৰ্বাচনত জয়যুক্ত কৰি পঠায়, আপুনি আহি থকা দিনত কোন দলত চামিল হোৱাৰ সম্ভাৱনা আছে? চাওক, মই নিৰ্দলীয়, মই ইণ্ডিপেণ্ডেণ্ট হিচাপে মই থিয় হৈছোঁ, আৰু ইণ্ডিপেণ্ডেণ্ট হিচাপে মই ৰোল লৈ যাম, আৰু কলাইগাঁও সমষ্টিৰ ৰাইজৰ লগত মই আছোঁ, ৰাইজৰ হকে মই মাত মাতি যাম।
কিন্তু কলাইগাঁও সমষ্টিত যিটো মহাগঠবন্ধন জেনটো আহিছে তেওঁ 30 বছৰ এই সমষ্টিৰ মানুহ তেওঁক দেখিবলৈ পোৱা নাই কুলি চৰাই নিচিনা তেওঁ আমি দেখিবলৈ পাইছোঁ এইকাৰণে তেওঁৰ প্ৰতি যে কলাইগাঁও সমষ্টিক কিমান এক্সপেক্ট কৰিব এইটো কলাইগাঁও সমষ্টিবাসীয়ে ৰাইজে গম পাইছে।